ফাইজানৰ ৰহস্যজনক মৃত্যুক লৈ ডিব্ৰুগড়ত এটা উত্তপ্ত পৰিস্থিতি ইতিমধ্যে কলকাতাৰ CID দল আহি উপস্থিত হৈছে কবৰ খান্দি মৃতদেহ উলিওৱা হৈছে পুনৰবাৰ চলিব তদন্ত প্ৰক্ৰিয়া আৰু IIT দল যেতিয়া আজি উপস্থিত হৈছিল সেই সময়তে ফাইজানৰ পৰিয়ালবৰ্গই হৈ হাল্লা লগাইছে এই ঘটনাটোক লৈ তেওঁলোকে দাবী কৰিছে যে ফাইজানক হত্যা কৰা হৈছিল আৰু সেই সময়ছোৱাত IIT কৰ্তৃপক্ষ কত আছিল যে তেওঁলোক এতিয়া আহিছে আৰু তাৰ পিছত তেওঁলোকক প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিল আমুলাপট্টিৰ কবৰস্থানত গৈ CID দল এইদৰে উপস্থিত হয় আমি দেখুৱাইছো শেহতীয়া ভিজুৱেল এয়া ডিব্ৰুগড় আমুলাপট্টিৰ পৰিৱেশ ডিব্ৰুগড় আমুলাপট্টিৰ যিটো কবৰস্থান আছে সেই কবৰস্থানৰ পৰা ফাইজান আহমেদৰ মৃতদেহ আজি খান্দি উলিওৱা হৈছে আমি উল্লেখ কৰিব বিচাৰিম ফাইজান আহমেদৰ মৃত্যু কেতিয়া হৈছিল যোৱা বৰ্ষৰ 14 অক্টোবৰৰ কথা যেতিয়া ফাইজান আহমেদৰ মৃতদেহ পোৱা গৈছিল তেওঁৰ হোষ্টেলৰ ভিতৰত আৰু ফাইজান আহমেদক হত্যা কৰা হৈছে বুলি তেওঁৰ পৰিয়ালবৰ্গই দাবী কৰিছে কিন্তু সেই ঘটনাটো গাপ দি থোৱা হৈছিল সেই ঘটনা লুকাই গৈছিল আৰু CIDয়ে বৰ্তমান তদন্ত প্ৰক্ৰিয়া পুনৰ আৰম্ভ কৰিছে এয়া কলিকতাৰ CIDৰ দল আহি উপস্থিত হৈছে ডিব্ৰুগড়ত আমি দেখুৱাইছো ডিব্ৰুগড়ৰ পৰিৱেশ ডিব্ৰুগড়ৰ আমুলাপট্টিত কবৰস্থানত গৈ CIDৰ দলে উপস্থিত হৈ ইতিমধ্যে ফাইজান আহমেদৰ মৃতদেহ কবৰৰ পৰা বাহিৰলৈ উলিয়াইছে আৰু তেওঁলোকে বৰ্তমান পুনৰ পৰীক্ষা কৰিব পুনৰবাৰ মৰণোত্তৰ পৰীক্ষা কৰা হ'ব বুলি জানিব পৰা গৈছে কাৰণ পূৰ্বৰ যি মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট আছিল সেই ৰিপৰ্টত ভয়ংকৰ জালিয়াতি ভয়ংকৰ গাফিলতি হৈছিল বুলি জানিব পৰা গৈছে আমি দেখুৱাইছো সমগ্ৰ পৰিৱেশ এয়া দেখিবলৈ পাইছে ডিব্ৰুগড় আমুলাপট্টিৰ পৰিৱেশ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল যেতিয়া IIT কৰ্তৃপক্ষ উপস্থিত হৈছিল কাৰণ IIT কৰ্তৃপক্ষৰ বিৰুদ্ধে অভিযোগ আছে IIT খড়গপুৰত ছাত্ৰ আছিল যিগৰাকী ফাইজান আহমেদ আৰু সেই ফাইজান আহমেদৰ মৃত্যুনো কেনেকৈ হ'ল সেই কথা IIT কৰ্তৃপক্ষই সেই সময়ত ভালদৰে ক'ব পৰা নাছিল পৰিয়ালবৰ্গই বাৰে বাৰে দাবী কৰিছিল যে ফাইজান আহমেদক হত্যা কৰা হৈছে কিন্তু কোনো ধৰণৰ মন্তব্য দিব পৰা নাছিল কোনো ধৰণৰ কথা ক'ব পৰা নাছিল কোনো স্পষ্টীকৰণ দিব পৰা নাছিল IIT কৰ্তৃপক্ষই আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছে এতিয়া যেতিয়া CIDৰ দল আহি ফাইজান আহমেদৰ মৃতদেহ লৈ পুনৰ তেওঁলোকে তদন্ত কৰিবলৈ আগবাঢ়িছে সেই সময়ছোৱাত কিন্তু IIT দল আহি হঠাৎ উপস্থিত হয় আৰু তাৰ পাছতে পৰিয়ালবৰ্গ উত্তপ্ত হৈ পৰিছে পূৰ্বতে ক'ত আছিল বুলি প্ৰশ্ন উত্থাপন কৰিছে ফাইজানৰ মাতৃয়ে পূৰ্বতে ক'ত আছিল বুলি প্ৰশ্ন উত্থাপন কৰিছে ফাইজান আহমেদৰ পৰিয়ালবৰ্গই আৰু ইয়াৰ পাছৰ পৰিৱেশ এয়া এইদৰে দেখিবলৈ পোৱা গৈছে আমুলাপট্টিত আহি উপস্থিত হয় CIDৰ দল আমি দেখুৱাইছো যিগৰাকী হোষ্টেল ৱাৰ্ডেন আছিল তামাল নাথ ফাইজান যিটো হোষ্টেল ৱাৰ্ড আছিল সেই হোষ্টেলৰ ৱাৰ্ডেন আছিল এগৰাকী তামাল নাথ গতিকে তামাল নাথে নিশ্চয় জানিছিল যে কি হৈছিল সেইদিনা আচলতে 14 অক্টোবৰ 2022ত কেনেকৈ মৃত্যু হৈছিল ফাইজান আহমেদৰ সেই কথা নিশ্চিতভাৱে জানিছিল তামাল নাথে তামাল নাথে কিন্তু তেতিয়া কোনো কথা কোৱা নাছিল তামাল নাথে এই ঘটনাটোৰ পৰা আঁতৰি আছিল তামাল নাথে কোনো স্পষ্টীকৰণ দিয়া নাছিল কোনো মন্তব্য কৰা নাছিল আৰু সেই সমগ্ৰ ঘটনা তল পেলাবলৈ চেষ্টা কৰা হ'ল আৰু তল পৰিও আছিল কিন্তু এতিয়া যেতিয়া দেখিবলৈ পোৱা গ'ল কলিকতা CIDৰ দল আহি উপস্থিত হ'ল ডিব্ৰুগড়ত তাৰ পাছত হঠাৎ তামাল নাথ আহি এইদৰে উপস্থিত হয় গতিকে তামাল নাথৰ এতিয়া অহাৰ কাৰণটো কি তামাল নাথে এতিয়া প্ৰৱেশ কৰাৰ কাৰণটো কি CIDৰ দল উপস্থিত হোৱাৰ লগে লগে তামাল নাথে ভয় খালে নেকি কিবা পুৰণি কথা এতিয়া খোল খাব বুলি কিবা ৰহস্য উদঘাটন হ'ব বুলি তামাল নাথে ভয় কৰিলে নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে এগৰাকী তামাল নাথ কেনেকৈ উপস্থিত হ'ল অসমৰ এগৰাকী যুৱক হঠাৎ মৃত্যুবৰণ কৰিলে ৰহস্যজনক মৃত্যুৰ সেই সমগ্ৰ খবৰ ঢাকি দিয়াৰ চেষ্টা কৰা হ'ল IIT খড়গপুৰত পঢ়ি থকা অৱস্থাত হোষ্টেলতে মৃত্যুবৰণ কৰিলে ছাত্ৰগৰাকীয়ে কিন্তু ছাত্ৰগৰাকীৰ মৃত্যুৰ পাছত হোষ্টেলৰ ৱাৰ্ডেন এগৰাকী তামাল নাথে একো মাত মাতিব পৰা নাছিল কিন্তু যোৱা বৰ্ষৰ পৰা এই সমগ্ৰ ঘটনা তল পৰি থকাৰ পাছত CIDয়ে যেতিয়া তদন্ত কৰিবলৈ আহিল কলিকতা CIDৰ দল ডিব্ৰুগড়ত উপস্থিত হোৱাৰ লগে লগে যেন তামাল নাথে হঠাৎ খবৰ পাই দৌৰি ঢাপলি অহা দেখিবলৈ পোৱা গৈছে আৰু তামাল নাথক যেতিয়া সাংবাদিকে প্ৰশ্ন সুধিবলৈ গ'ল সেই সময়তো কিন্তু তামাল নাথ এইদৰেই নিশ্চুপ হৈ থকা দেখিবলৈ পোৱা গৈছে কিন্তু তামাল নাথৰ উপস্থিতিত বা IIT কৰ্তৃপক্ষৰ উপস্থিতিত যথেষ্ট উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বিশেষকৈ ফাইজান আহমেদৰ পিতৃ মাতৃয়ে ফাইজান আহমেদৰ পৰিয়ালবৰ্গই উল্লেখ কৰিছে যে পূৰ্বতে কিয় ক'ত আছিল তেওঁলোক পূৰ্বতে কিয় মাত মতা নাছিল পূৰ্বতে তেওঁলোক কিয় অন্তৰ্ধান হৈ আছিল প্ৰশ্ন কৰিছে তেওঁলোকে